উঠিছে বাতৰি মাজলৈ মহাৰাষ্ট্ৰ আৰক্ষীৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ৰাজ্যখনৰ আৰক্ষীয়ে চলোৱা এক গোপন অভিযানত পুনেৰ দিঘি অঞ্চলৰ এখন কুৰিয়াৰ ছাৰ্ভিচ প্ৰতিষ্ঠানৰ পৰা জব্দ কৰিছে 307,000 টকাৰ 92 খন তৰোৱাল দুখন খুকুৰি আৰু বিভিন্ন অস্ত্ৰ শস্ত্ৰ গোপন সূত্ৰৰ ভিত্তিত চলোৱা হৈছিল এই অভিযান বৃহৎ পৰিমাণৰ তৰোৱাল তথা অস্ত্ৰ শস্ত্ৰখিনি মহাৰাষ্ট্ৰৰ দিঘিৰ পৰা ঔৰংগাবাদলৈ প্ৰেৰণ কৰাৰ প্ৰস্তুতি চলাইছিল কুৰিয়াৰ ছাৰ্ভিচ প্ৰতিষ্ঠানটোৱে ঘটনা সন্দৰ্ভত মহাৰাষ্ট্ৰ আৰক্ষীৰ তদন্ত অব্যাহত আছে औरंगाबाद की घटना से सीख लेते हुए हमने ये तय किया कि हम लोग उसे पहले ही टैप करेंगे ये वितरित होने से पहले जैसे औरंगाबाद में पकड़ा गया तो ये डीटीडीसी का जो यहाँ पर रखने की जगह है वहाँ पे हमने डीटीडीसी के रंजीत कुमार सिंह से ये रिक्वेस्ट किया कि वो स्कैनिंग करें और योग्य दिशा निर्देश के अनुसार उन्होंने स्कैनिंग किया पहले दिन उन्हें 92 तलवार 2 कुकरी 9 म्यान वैसे कुल 3,07,000 रुपए का माल वहां पर मिला और उसके आधार पर 4-25 महाराष्ट्र पुलिस कायदा की कलम 135 के आधार पर उमेश शूद और अनिल बोन के खिलाफ कार्रवाई की गई भेजने वाला उमेश शूद है বিগত কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ ফলত মেঘালয়ৰ সাতটাকৈ স্থানত ভূমিস্খলনৰ ঘটনা ৰাজ্যখনত প্ৰায় সাতটা ভূমিস্খলনৰ ফলত কেইবাখনো বাহন দোকান ঘৰ আৰু ৰাজহুৱা সম্পত্তিৰ ক্ষতি সাধন হৈছে পূব খাচী পাহাৰ জিলাৰ মাওকিনৰেৰ খণ্ডৰ অন্তৰ্গত মাওলাক গাঁৱত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা য'ত দুজন লোকে প্ৰাণ হেৰুৱাইছে মৃত ব্যক্তি দুজনক মাওলাক গাঁৱৰ ৰোহিত চিয়াৰ আৰু মাওক্ৰিয়া গাঁৱৰ দিলবন টংচাং বুলি চিনাক্ত কৰা হৈছে আনহাতে উমলাই গাঁৱত হোৱা আন এটা ভূমিস্খলনত দুটাকৈ ঘৰ আৰু দুখন দোকান ক্ষতিগ্ৰস্ত হৈছে থাংবনাই মালিংগাঁৱত ভূমিস্খলনৰ ফলত পথ ক্ষতিগ্ৰস্ত হৈছে আৰু এখন বাহন উটি যায় লিংচিং গাঁৱত আন এটা ভূমিস্খলনৰ খবৰ পোৱা গৈছে য'ত পাঁচটাকৈ ঘৰ ধ্বংস হৈছে মৌচিনৰাম ব্লকৰ অন্তৰ্গত 33 কিলোমিটাৰ মাওফলাং বালাত ৰোডতো ভূমিস্খলন সংঘটিত হৈছে লোমালি কোৱাটাৰ ওচৰত বাহু মখৰা নদীত হোৱা ভূমিস্খলনত ৱাহিং দুহৰ ওচৰৰ পথটোৰ এটা অংশ খহি যায় মেঘালয়ৰ ৰেইন গেটত সংঘটিত হৈছে এক বৃহৎ ভূমিস্খলনৰ ঘটনা পাইনাৰচলৰ ওচৰৰ 40 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যোৱা নিশাৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত এক বৃহৎ ভূমিস্খলন সংঘটিত হৈছে ভূমিস্খলনত এখন অল্টো বাহন খহি অহা বোকা মাটি উটুৱাই নিছিল আৰু বোকাৰ তলত আবদ্ধ হৈ আছিল সৌভাগ্যক্ৰমেহে বাহনখনত থকা আৰোহীসকলক স্থানীয় লোক আৰু বিভাগীয় লোকৰ সহযোগত সুকলমে উদ্ধাৰ কৰা হয় নেৰানেপেৰা বৰষুণৰ ফলত মেঘালয়ৰ কেইবা ঠাইতো ভূমিস্খলন হৈছে এক চৰকাৰী সূত্ৰই জনোৱা অনুসৰি মাওকিনৰেৰ ব্লকৰ অন্তৰ্গত মাওলাত গাঁৱত ভূমিস্খলন সংঘটিত হয় আৰু ভূমিস্খলন হোৱা অঞ্চলটোৰ মাজেৰে পাৰ হৈ যোৱাৰ সময়ত ঘটনাৰ সময়ছোৱাত দুজনকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱায় আফ্ৰিকা মহাদেশৰ কেনিয়াৰ ভয়ংকৰ ইন্ধনৰ সংকটে দেখা দিছে দেশখনত পেট্ৰল ডিজেলৰ নাটনিয়ে জনসাধাৰণক বিপদত পেলাইছে স্তব্ধ হৈ পৰিছে স্বাভাৱিক যাতায়াত ব্যৱস্থা পেট্ৰল পাম্পসমূহত দীঘলীয়া ভিৰ পৰিলক্ষিত হৈছে গ্ৰাহকৰ নিশাৰ পৰা হোৱা পেট্ৰল পাম্পসমূহত তেলৰ বাবে গ্ৰাহকে শাৰী পতাৰ পিছতো তেল লাভ কৰিবলৈ সক্ষম হোৱা নাই ইফালে দেশখনৰ চৰকাৰে ইন্ধনৰ নাটনি জোৰা মাৰিবলৈ বহিৰাষ্ট্ৰৰ পৰা ইন্ধন আমদানি কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে যদিও এই পৰ্যন্ত দেশখনত পেট্ৰল ডিজেলৰ নাটনিয়ে জনসাধাৰণক জুৰুলা কৰিছে দুই এদিনৰ ভিতৰতে দেশখনত মজুত থকা সকলো ইন্ধন শেষ হৈ যাব বুলি প্ৰকাশ পাইছে সংবাদ মাধ্যমৰ বাতৰিত